হ্যালো এভরিওয়ান, ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। আশা করছো সকলো ভালে আছে, সকলো ভালে থাকক। মই আহি আছো কাজিরঙা। মই মানে আমি সকলো ইফালে লড়া বহি আছে পিছফালে। বাবু হাই দিয়া। একেবাৰে ওচৰতে লাগি থকা এখন ৰাষ্ট্ৰীয় উদ্যান, আজি পৰ্যন্ত আহিবলৈ সৌভাগ্য নহ'ল, আজি আহি আছো। ভগৱানে কৰিলে ভালে ভালে গৈ পাম আৰু চাম, আৰু লগতে আপোনালোককো দেখুৱাম। চাই থাকক ভিডিঅ'টো। জীপৰ কাৰণে মানে কথা পাতি আছে, জীপ চাফাৰী কৰিবৰ কাৰণে। আৰু বেটাৰ বোলে ভোক লাগিছে, খুৱাই দিছোঁ। ঘৰৰ পৰাই লৈ আহিছিলোঁ, মই পোলাও অকণমান বনাই লৈ আহিছিলোঁ, খাওঁ। কাজিৰঙালৈ আহি আপোনালোকে কেইবাটাও ৰেঞ্জ পাব। এইটো হৈছে বাগৰি ৰেঞ্জ। ইয়াৰ সন্মুখতে প্ৰথমে আমি এখন ৰুটি দোকানৰ ৰুটি খালোঁ, আৰু তাৰপিছত টিকেট ঘৰলৈ গৈ পিনে টিকেট কৰি পিনে এখন জীপ বুক কৰি ল'লোঁ। জীপখনৰ প্ৰাইচ আছিলে 2600 টকা। আপুনি শ্বেয়াৰিঙতো ল'ব পাৰে, আমি পাৰ্চনেলি লৈছোঁ। আৰু আপুনি ৰাতিপুৱা যদি হাতী চাফাৰী কৰি, অৰ্থাৎ হাতীৰ পিঠিটো যদি কাজিৰঙাখন চাব বিচাৰিছে, তেতিয়াহ'লে 5 বজাতে ইয়াত আহি পাবহি লাগিব, কাৰণ 5 বজাৰ পিছত বন্ধ কৰি দিয়া হয়। আৰু জীপখনে আপোনাক 1.5 পৰা 2 ঘণ্টা ফুৰাব, এইখন আমাৰ জীপ আজিৰ বাবে। আমি আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰিলোঁ জীপ চাফাৰী, ৰাতিপুৱাই লৈ জীপখন এতিয়া ওলাই আহিছোঁ, জাষ্ট ওলাই আহিছোঁহে। ভিতৰত গৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ওচৰত দেখা পাইছোঁ ঘৰটো, এয়া ওচৰৰে খাই মানে কিবা খাই আছে নেকি, পানী খাই আছে ন, মেটেকা খাই, একদম ওচৰত। ভাল লাগিল আজি আহিয়ে, একদম দেখিছোঁ বিশ্ববিখ্যাত আমাৰ অসমখন, যিহেতুৰ বাবে কাজিৰঙা ৰেষ্টুৰেণ্টখন বিখ্যাত। ধুনীয়া ঘৰ দেখি গ'লোঁ। বাই বাই। ৰাস্তাটোৰ দুয়োপাৰে থকা এই ডাঙৰ ডাঙৰ ঘাঁহখিনি কোৱা হয় ইকৰা, আৰু ইংলিছত কোৱা হয় এলিফেণ্ট গ্ৰাছ, যিখিনি হাতীয়ে খায়। আৰু এজন পুলিচ অফিচাৰে আহি পেলাই চিগাৰেট খাই পেলাই দিছিলে, যাৰ কাৰণে গোটেইখন জুই লাগি গৈছিলে। এনেকুৱা কাম আচলতে কৰিব নাপায়। আৰু এইখিনি এতিয়া জুই লগা বুলি দাদাজনে কৈছে। গোটেই কাজিৰঙাখনতে লগাব ন? এতিয়া আৰু জন্তুবিলাকৰ কি হয় জুইটো লগোৱা সময়ত? ভাগ ভাগকে লগাব। কেনেকুৱা লাগিলে আহি? খুব ভাল লাগিলে। আৰু আছে দাদাজনে আমাৰ কাৰণে বগৰী আনিব গৈছে, যিজন ফেভাৰ দাদা, বগৰী খাম। আৰু বাকী এইখন আমাৰ জীপখন, এতিয়া ৰখিছোঁ, চব জীপবোৰ ইয়াতে ৰখে এনেকে। এইফালে এতিয়া এইটো ৰাস্তাইদি যাম আমি এফালে গ'লে। ভাল লাগিছে, খুব এটা ধুনীয়া নতুন এক্সপিৰিয়েঞ্চ, কিন্তু খুব ভাল লগা এটা এক্সপিৰিয়েঞ্চ। এতিয়া আজি আমি কাজিৰঙাৰ বগৰী খাম, কাজিৰঙাৰ জংঘলৰ ভিতৰত থকা বগৰী। টেষ্টি টেষ্টি, খুব ধুনীয়া খাব। খোৱা একদম ষ্টাৰ্ট দেখুৱাম, দেখুৱাম। একদম ৰাস্তাৰ কাষতে হাতী, সেয়া আছে, সেইটো এটা, সেইটো এটা আছে, সেইটো এটা। আৰু এয়া হাতীটো, ইয়াৰ শ্ৰী গণেশ,
নদীটো আমালৈ চাই হেৰি হৈ আহিছে, আগুৱাই নগ'লোগৈ আৰু, দেখুৱাই দিছোঁ। এয়া আহে আমাৰ ফালে চাই আছে, এইবাৰ আমাৰ ফালে চাই আছে, আমাৰ ফালে চাই আছে, ভয় লাগে ইমান যি গ'লো, সেইকাৰণে বেক হৈ দাদাজনে ক'লে বেক হৈ গৈছে আমাৰ এইকণতে আছিলে। ইমান সৰুডাল সুমি অহা নাই আকৌ দেই, আমাৰ পিছফালে আহিলে বাৰু, এতিয়া মানুহ মানুহ নাছিলে, একদম ভয় খাই গৈছিলো। ভয় কৰে আচলতে, মানুহ দেখি ভয় কৰে, কিবা আমি অনিষ্ট কৰিম বুলিহে এনেকুৱা কৰে। আকৌ ঘূৰি আহিলোঁ, চাওঁ আৰু আগলৈ কি হয়। কিন্তু অকণমান ভয় লগা হয় যিহেতুকে অলপ দিনৰ আগত এটা কেছ হৈ গৈছে ন, গড়ে খেদি আহিছিলে। এইজোপা উৰিয়াম গছ য'ত নেকি বাঘে অকল নখ খজুৱাবলৈ আহে, আৰু নিজৰ নখখিনি খজুৱাই খজুৱাই কেনেকুৱা কৰি থৈছে চাওকচোন। এয়া হৈছে কাজিৰঙাত হোৱা বানপানীৰ চন ৱাইজ লেভেলখিনি কিমানলৈকে আচলতে হৈছিলে। আৰু আমি কাজিৰঙাত আহি জাপানৰ পৰা অহা পৰ্যটক কেইজনক লগ পালোঁ, বেটাৰ লগত খুব ধুনীয়া এটা ফ্ৰেণ্ডশ্বিপ হৈ গ'ল, আৰু তেওঁলোকে ফোন নম্বৰ ফটোজ চব লৈ গৈছে, মই ফটো এখন ইয়াত লগাই দিম। আৰু এতিয়া আমি যাওঁগৈ ইয়াৰ পৰা, আৰু আমি তেওঁলোককো বাই বাই দিলোঁ, বাই বাই।